পৰৱৰ্তী খবৰ আজি মহা শিৱৰাত্রি ৰাজ্যজৰি শিৱৰাত্রিৰ মহা আয়োজন চলিছে দেৱাদিদেৱ মহাদেৱক আৰাধনা ভক্তগণৰ মনোবাঞ্ছা পূৰণার্থে শিৱ মন্দিৰে মন্দিৰে ভক্তৰ পুৱাৰে পৰা লানি নিচি গাঁৱত মন্দিৰে মন্দিৰে আড়ম্বৰপূৰ্ণভাৱে চলিছে দেৱাদিদেৱ মহাদেৱক আৰাধনাৰ আয়োজন বাবা শিৱৰ আশীষ লবলৈ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত ভিৰ দি বাট নোপোৱা অৱস্থা একেই পৰিৱেশ নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰতো পুৱাৰে পৰা বাবাৰ আশীষ লবলৈ ভিৰ কৰিছে অগণন ভক্তই ঐতিহাসিক শিৱদৌল শিৱদৌলৰ মহাশিৱৰাত্রিৰ মহা আয়োজন ইতিমধ্যে এই প্ৰস্তুতিৰ কথা আমাক শিৱসাগৰৰ পৰা জনাই আহিছে আমাৰ সাংবাদিক প্ৰদীপ গগৈ লগতে মহাশিৱৰাত্রিৰ মেলাৰো আয়োজন কৰা হৈছে উথপথপ পৰিৱেশ শিৱদৌলত পুৱাৰে পৰা অগণন ভক্তই শাৰী পাতিছে দেৱাদিদেৱ মহাদেৱক পূজা অৰ্চনা কৰিবলৈ শিৱ বন্দনাৰে মুখৰ হৈছে আজি ৰাজ্যৰ আকাশ বতাহ সমগ্ৰ দেশজুৰি ধুমধামেৰে আজি মহাশিৱৰাত্রি উদযাপন কৰা হৈছে বিভিন্ন প্ৰান্তৰ শিৱ মন্দিৰৰ পৰিৱেশ আমি আপোনাক দেখুৱাম শিৱদৌলৰ পৰিৱেশ দেখুৱাম মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশো দেখুৱাম প্ৰথমে আমি শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ শিৱদৌলৰ শিৱৰাত্রি আৰু মহাশিৱৰাত্রিৰ মেলাৰ প্ৰস্তুতিৰ কথা আপুনি আমাক জনাই আহিছে আজি এই মুহূৰ্তত কেনেকুৱা পৰিৱেশ কিমান ভক্তৰ সমাগম হৈছে এই মুহূৰ্তত হয় জয়ন্ত পোনপ্ৰথমে মই সকলোলৈকে মহাশিৱৰাত্রিৰ শুভেচ্ছা জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত আৰু এই শিৱদৌলত আজি পুৱা 4 বজাৰ পৰা ভক্তৰ লানি নিচিগা সোঁত বৈছে মই সেই দৃশ্য দেখুৱাইছোঁ আমাৰ সতীৰ্থ কেমেৰা পাৰ্চন সঞ্জয়ে দেখুৱাই আছে এয়া দেখিছে ভক্তৰ লানি নিচিগা সোঁত বৈছে এই ঐতিহাসিক শিৱদৌললৈ 1700 শতিকাৰ পৰাই এই ঐতিহাসিক শিৱদৌলত মহাশিৱৰাত্রি পূজা প্ৰতি বছৰে ইয়াত উদযাপন কৰা হয় মহাশিৱৰাত্রি পূজা পালন কৰা হয় আৰু এইবাৰো ব্যতিক্ৰম হোৱা নাই এইবাৰ 6 দিনীয়াকৈ শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌলত মহাশিৱৰাত্রি পূজা ইয়াত পূজা চলি আছে আৰু এয়া মই দেখুৱাইছোঁ আজি পুৱা 4 বজাৰ পৰা ইয়াত মহাদেৱৰ আশীষ ল'বলৈ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু আজি চলিছে পানী দিয়া পৰ্ব আজি পুৱা 4 বজাৰ পৰা 6 বজালৈকে চলিব মই ভক্তসকলৰ পৰা ইয়াত ভাষ্য সংগ্ৰহ ল'ম বাইদেউ ক'ৰ পৰা আহিছে মই শিৱসাগৰে মহাশিৱৰাত্রি পূজাৰ শুভেচ্ছা জনাইছোঁ আপোনালৈ জনালোঁ ভালেই লাগিছে মানুহৰ ভিৰো বহুত হৈছে এনেকৈ আহি আছোঁ প্ৰতি বছৰে আকৌ আহি থাকিম তেনেকৈ ভগৱানে সকলোকে মংগল কৰক মহাদেৱৰ আশীষ লাভ কৰক হয় ধন্যবাদ মই দেখুৱাইছোঁ হাতে হাতে সকলোৱে ইয়াত নৈবদ্য তথা শৰাই লৈ মহাদেৱৰ শ্ৰীচৰণত অৰ্পণ কৰিবলৈ তেওঁলোকে আগবাঢ়িছে মই দেখুৱাইছোঁ দীঘলীয়া শাৰী পুৱা মই জানিব বিচাৰিম ক'ৰ পৰা আহিছে শিৱসাগৰৰে পুৱা কেইবজাৰ পৰা আমি 5টা 4:30 মান বজাত আহিছোঁ আৰু 2 ঘণ্টা থিয় হৈ গ'ল দেখিছে ইয়াত 2-3 ঘণ্টা ধৰি এনেধৰণে শাৰী পাতি আছে মই দেখিছে হাতে হাতে সকলোৱে নৈবদ্য লৈ আগবাঢ়িছে মই ইয়াত ভাষ্য সংগ্ৰহ কৰিম ভাল লাগিছে আজি ইয়াত আহি কেনে আমি 5টাৰ পৰাই লাইন হৈ আছো ইয়াত 5টা বজাৰ পৰা হয় কি ক'ব আজি এই দিনটো মানে ভাল লাগিছে আৰু আহি কেনে সেয়াই মহাদেৱৰ আশীষ লাভ কৰক সেয়াই ক'ৰ পৰা আহিছে ডিব্ৰুগড় পৰা আহিছো ডিব্ৰুগড় পৰা বহুত দূৰ আহিছে কিমান সময়ত আহিলে আমি 5টাতে ওলাই আহিলো ইয়াত 7টাৰ পৰা লাইন পাতি আছো আছে বহুত বাকী আছে বহুত দীঘলীয়া লাইন ভাল লাগিছে আহি প্ৰথম আহিছো এইবাৰ কি কবা শিৱসাগৰৰ পৰা আহিছো কিমান দেৰি হ'ল হ'ল 2 ঘণ্টামান হ'ল পুৰুষ মহিলা সকলো আহিছে এয়া মই কিছু ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু দীঘলীয়া শাৰী প্ৰায় ইয়াত 1000 ভক্ত আজি পুৱা 4 বজাৰ পৰা ইয়াত এই ঐতিহাসিক শিৱদৌললৈ আহিছে আৰু আজি নিশালৈ আছে চতুৰ্দশী পূজা তাৰ পূৰ্বে আজি পুৱা 4 বজাৰ পৰা ইয়াত শিৱদৌলত ইয়াত পানী মহাদেৱৰ শ্ৰীচৰণত তেওঁলোকে নৈবদ্য আগবঢ়াইছে পানী দিয়া পৰ্ব বৰ্তমান চলি আছে শিৱদৌলৰ ভিতৰৰ আমি কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ বাইদেউ ক'ৰ পৰা আহিছে মই গৌৰৱনগৰৰ পৰা আহিছোঁ কি ক'ব আজি দিনটোত আজি দিন মই মোৰ নিজৰ পৰিয়ালৰ বৰ্গ হয় মোৰ গাঁওখনৰ হৈও মই উলহ জনাইছোঁ শিৱ বাবাক সেইকাৰণে পানী ঢালিবলৈ আহিছোঁ এয়া চাওক কিমান সময় থিয় হৈ আছে 3 ঘণ্টামান হৈ গ'ল 3 ঘণ্টামান হ'ল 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 বাইদেউ
আজি সকলোৱে যেনেকে হাজাৰ হাজাৰ ভক্তই নিজৰ উদ্দেশ্য লৈ আহিছে, ময়ো ঠিক তেনেদৰে আহিছো মোৰ নিজৰ পৰিয়ালটোৰ কাৰণে। তেওঁক আজি পানী অৰ্পণ কৰিলে বুলি তেওঁ মনোকামনা পূৰণ কৰে, সেই উদ্দেশ্যে আহিছো। হয়, মহাদেৱৰ আশীষ বিচাৰি এইধৰণে সকলো আহিছে, পুৰুষ মহিলা দীঘলীয়া দুটা শাৰী দেখা গৈছে, পুৰুষসকলো আহিছে এটা আন এটা শাৰীত, আৰু মহাদেৱৰ যাতে সকলোৰে যাতে মংগল কৰে, সকলোৱে শান্তিপূৰ্ণভাৱে যাতে অনাগত দিনবোৰ পাৰ হয়, সুখ সমৃদ্ধি বৃদ্ধি হয়, সেই কামনাৰে আজি এইধৰণে আহিছে সকলো। দাদা ক'ৰ পৰা আহিছে? আমি শিৱসাগৰ টাউনৰ পৰিৱেশ আমাক দেখুৱাইছে। প্ৰদীপ, আপুনি দেখুৱাই থাকক ভক্তৰ ভিৰ পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে। লগতে আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক মহানগৰীৰ শুক্ৰেশ্বৰ মন্দিৰৰ পৰা সংযুক্ত হৈছো দীপাংকৰ দাসৰ সৈতে। দীপাংকৰ, শুক্ৰেশ্বৰতো পুৱাৰে পৰা অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে, সেই পৰিৱেশ দেখুৱাওক। নিশ্চয় জয়ন্ত, আমি ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ শিৱ মন্দিৰ সন্মুখৰ পৰা পুৱাৰ ভাগৰ পৰিৱেশসমূহ দেখুৱাই গৈছোঁ, আৰু এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ শুক্ৰেশ্বৰ মন্দিৰত উপস্থিত আছোঁ, আৰু এই একেধৰণৰ পৰিৱেশ পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে শিৱভক্তৰ ভিৰ, কাৰণ আজি শিৱৰাত্ৰি আৰু বিশেষকৈ আজি সন্ধিয়াৰ ভাগৰ পৰা যিহেতু এই পূজাৰ পৰ্ব আৰম্ভ হ'ব, কিন্তু লোকবিশ্বাস মতে আজি নিশাৰ ভাগত এই পূজা উদযাপন হ'লেও কিন্তু পুৱাৰ পৰা শিৱ মন্দিৰৰ ভিৰ কিন্তু এক প্ৰকাৰ অভাৱনীয়ভাৱে দেখিবলৈ পোৱা গৈছে, আৰু এয়া হৈছে পুৱাৰ পৰিৱেশ। আৰু চাওক, কল্পনা কৰক, সেই ৰাতিপুৱা 8 বজাতেই এনেধৰণৰ এটা দীঘলীয়া শাৰী শুক্ৰেশ্বৰ মন্দিৰত দেখিবলৈ পোৱা গৈছে। গতিকে ভিতৰ ভাগলৈ কিছু সোমাই যাবলৈ চেষ্টা কৰিম, ভিতৰৰ পৰাও পৰিৱেশ দেখুৱাম, কাৰণ দূৰ দূৰণিৰ পৰা ভক্ত শিৱভক্ত আহি তেওঁলোকে ইয়াত ভিৰ কৰে। ইয়াৰ প্ৰতিদিনৰ দৃশ্য দেখিবলৈ পোৱা যায়, কিন্তু বিশেষকৈ আজিৰ দিনত যিহেতু শিৱৰাত্ৰি বা শিৱক পূজা অৰ্চনা বা উপাসনা কৰা হ'ব, গতিকে কি মনৰ বাঞ্ছা লৈ বা কি তেওঁলোকে প্ৰাৰ্থনাৰে তেওঁলোকে আহি শিৱৰ এইসমূহ উপাসনাথলীসমূহত তেওঁলোকে ভিৰ কৰিছে, সেয়া কিছু কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ, ক'ৰ পৰা আহিছে? ক'ৰ পৰা? বহুত আচ্ছা লাগ ৰা, ব্ৰত কি মন্দিৰ আয়ে হে। কথা পাতিম, জয়ন্ত আগুৱাই যাবলৈ চেষ্টা কৰিম, আৰু এয়া সংখ্যক ভক্তৰ বৰ্তমান ভিৰ দেখিছোঁ পুৱাৰ ভাগতে, আৰু উদ্যোগতা আছে কিছু, মই তেওঁলোকৰ সৈতেও কথা পাতিব চেষ্টা কৰিম। কি কি কাৰ্যসূচী আছে আজি দিনটোত? ভিতৰলৈ যাম আৰু দেখুৱাইছোঁ পুৱাৰ পৰিৱেশ। আৰু গুৱাহাটী মহানগৰীৰ উমানন্দই হওক বা বশিষ্ঠাশ্ৰম, ঠিক একেদৰে বালাজী মন্দিৰ আদি কেইবাটাও যিসমূহ ধৰ্মীয় অনুষ্ঠান আছে, শিৱৰ মন্দিৰ আছে, সেই আটাইবোৰ মন্দিৰতে এইদৰে ভক্তৰ ভিৰ দেখিবলৈ পোৱা যাব। ধূপ ধূনা নৈবদ্যৰে বৰ্তমান আজি শিৱৰ ওচৰত পূজা অৰ্চনাৰ উদ্দেশ্যে আহিছে, আৰু মই মহাপ্ৰভু শুক্ৰেশ্বৰ দেৱালয়ৰ যি মূল প্ৰৱেশদ্বাৰ আছে, সেই ভিতৰৰ প্ৰৱেশদ্বাৰৰ কিছু পৰিৱেশ অঞ্জনেই মোৰ তাত দেখুৱাব। সেই একেই ধৰণৰ পৰিৱেশ দেখিছোঁ, ইয়াতো ভক্ত কিছুমান আছে, মই তেওঁলোকৰ সৈতেও কথা পাতিব চেষ্টা কৰিম। বাইদেউ, ক'ৰ পৰা আহিছে আপোনালোক? পূজা বুলি আহিছে চাগে, নে আহে আহে আগে পিছে আহে ন? কি উপলক্ষে কি প্ৰাৰ্থনা কৰিব? ঘৰৰ কাৰণে আৰু। ছাৰ, দেখুৱাইছোঁ জয়ন্ত, আৰু পৰৱৰ্তী সময়তো আমি কিছু ভক্তৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, আৰু ইয়াৰ যিসমূহ পূজা কৰি আছে বা তেওঁলোকে তেওঁলোকৰ সৈতেও আমি কথা পাতিম, গতিকে পৰৱৰ্তী পৰিৱেশত আমি কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। জয়ন্ত, ধন্যবাদ। দীপাংকৰ আৰু প্ৰদীপ, আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখিনি মুহূৰ্তত দুগৰাকী সাংবাদিকে আমাক দেখুৱাইছে মহাশিৱৰাত্ৰিৰ ধুমধামেৰে যি আয়োজন চলিছে, পুৱাৰে পৰা অগণন ভক্তই ভিৰ কৰা পৰিলক্ষিত হৈছে, শৃংখলাবদ্ধভাৱে শাৰী পাতি দেৱাদিদেৱ মহাদেৱক পূজা অৰ্চনা আগবঢ়াইছে ভক্তপ্ৰাণ ৰাইজে।